তিনিটা কাম সকলোৱে কৰে প্ৰথমটো হৈছে খোৱা আৰু দ্বিতীয়টো হৈছে শোৱা আৰু তিনি নম্বৰটো হৈছে অৰ্থাৎ তৃতীয়টো হৈছে সন্তান জন্ম দিয়া এই কাম কুকুৰ মেকুৰীয়েও কৰে নে নকৰে কুকুৰে শুৱে নে নুশুৱে মেকুৰীয়ে শুৱে নে নোহোৱে নিশ্চয় শুৱে কুকুৰ মেকুৰী শুৱে তো আপুনিও শুৱে কুকুৰ মেকুৰীয়ে খায় তো আপুনিও খায় নিজৰ পেটটো ভৰাবলৈতো পশু পক্ষীয়েও জানে চৰাই চিৰিকটিয়ে ঘৰ সাজি আৰাম কৰিব জানেনে নাজানে আপুনিও ঘৰ বনাই ঘৰত আৰাম কৰে আৰু চৰাই চিৰিকটিয়েও ঘৰ বনাই আৰাম কৰে খাবলৈ আপুনিও জানে আৰু চৰাই চিৰিকটিয়েও জানে শুবলৈ আপুনিও জানে আৰু চৰাই চিৰিকটিয়েও জানে সন্তান জন্ম দিবলৈ আপুনিও জানে আৰু পশু পক্ষী কুকুৰ মেকুৰীয়েও জানে এতিয়া আপোনালোকে মোক এটা কথা কওকচোন তেওঁলোকৰ আৰু আপোনাৰ মাজত পাৰ্থক্য কি আছে আপুনি খায় সিহঁতেও খায় আপুনি শুৱে সিহঁতেও শুৱে আপুনি সন্তান জন্ম দিয়ে সিহঁতেও সন্তান জন্ম দিয়ে এতিয়া আপোনালোকে মোক কওক যে কি পাৰ্থক্য আছে কুকুৰ আৰু আপোনাৰ মাজত গাহৰি আৰু মানুহৰ মাজত কি পাৰ্থক্য আছে তিনিটা কাম কমন হয় এই তিনিটা কাম সকলোৱে কৰে হয়নে নহয় কওক আপোনালোকে এই তিনিটা কামটো সকলোৱে কৰে কিন্তু এটা কাম আছে যি নেকি আপুনি আৰু মই কৰিব পাৰোঁ আৰু সেই কামটো কি হৈছে যে আপুনি ভগৱানৰ কথা শুনিব পাৰে আপুনি সত্যৰ পথত যাব পাৰে সত্যৰ পথত চলিব পাৰে আপুনি দয়াৰ ধৰ্ম পালন কৰিব পাৰে আপুনি বেলেগক উপকাৰ কৰিব পাৰে আপুনি চকু বন্ধ কৰি পৰমাত্মাৰ ধ্যান কৰিব পাৰে প্ৰাৰ্থনা কৰিব পাৰে আপুনি যি কৰিব পাৰে আপুনি আধ্যাত্মৰ লগত জড়িত যি কৰিব পাৰে সেয়া কুকুৰ মেকুৰী পশু পক্ষীয়ে কৰিব নোৱাৰে আৰু যদি আপুনি মানুহৰ শৰীৰ পায়ো পৰমাত্মাৰ কাৰণে অৰ্থাৎ ভগৱানৰ কাৰণে অলপ সময় যদি উলিয়াব নোৱাৰিলে তেনেহ'লে কুকুৰ মেকুৰী চৰাই চিৰিকটি আৰু আপোনাৰ মাজত মই ভাবোঁ কোনো পাৰ্থক্য নাথাকিব যি নেকি অনমূল হয় আপোনাৰ জীৱনটো এনেকৈ শেষ কৰি আছে কোনফালে আছে ভগৱানক পাবলৈ ৰাস্তা আৰু আপুনি কোনফালে গৈ আছে কোনফালে যাব লাগে আৰু আপোনালোকে কোনফালে গৈ আছে সেয়েহে মই কৈছোঁ আপোনালোকক যে এতিয়াও সময় আছে কৰি লওক কিছুমান এনেকুৱা ভাল কাম আৰু আপোনাৰ মন ভগৱানৰ প্ৰতি লগাই লওক